মই বিজিত চৌধুৰী আৰু মই কবিতা পাঠ কৰিব ওলাইছোঁ মোৰ দাদা এজনে লিখা তেওঁৰ নাম মৃণাল আকাশ মেধি ঢেকীয়া ফুলিছে ক'ৰবাত ক'ৰ পৰা ভাহি আহে ঢেকীয়া ফুলৰ গোন্ধ চিৰাল ফটা মাটি ফাটে ফাটে সোমাই মোৰ বুকুৰ তেজ যেন সেয়াই ঢেকীয়া ফুলৰ গোন্ধ মই বিচাৰি চলাত কৰোঁ অৰণ্যৰ বুকু জুই লাগে অৰণ্যত বুকু ঢেকীয়া ফুলিছে ক'ৰবাত যেন ঢেকীয়া ফুলিছে ক'ৰবাত শিপাই শিপাই খামুচি ধৰিছে কাৰোবাৰ বুকু মোৰ আইৰ বুকুত খামুচি থকাৰ দৰে দুখৰ শিপা ঢেকীয়া ফুলিছে ক'ৰবাত মোৰ দেউতাৰ কপালৰ ঘামে তিয়াব নোৱাৰা শস্যৰ পথাৰ যেন সেয়াই ঢেকীয়া ফুলৰ গোন্ধ যেন ঢেকীয়া ফুলিছে ক'ৰবাত ভাল পোৱাৰ বিনিময়ত বখলিয়াই দিয়া হয় প্ৰেয়সীৰ বুকুৰ মঙহ বধিবৃক্ষৰ তলত বিচলিত হয় ধানমগ্ন বুদ্ধ পানী মেটিকাৰ দৰে বাঢ়ি আহে যন্ত্ৰণাৰ একতা ৰাতি যেন ঢেকীয়া ফুলিছে ক'ৰবাত ক'ৰ পৰা ভাহি আহে ঢেকীয়া ফুলৰ গোন্ধ বিচাৰি চলাত কৰোঁ অৰণ্যৰ বুকু যেন ঢেকীয়া ফুলিছে ক'ৰবাত ধন্যবাদ